এজাক বৰষুণতে পুনৰ জলবগ্ন হৈ পৰিল গুৱাহাটী মহানগৰ। মই বৰ্তমান উপস্থিত আছো ভঙাগড়ত আৰু ভঙাগড়ৰ এই উৰণ সেতুৰ তলৰ দৃশ্য। আজিৰ যিটো সন্ধিয়াৰ ভাগত এজাক মুখলধাৰ বৰষুণ আহিছিল আৰু তাৰ পিছতেই গুৱাহাটী মহানগৰৰ এনেকুৱা এটা পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে। যিহেতু সোমবাৰে যি পৰিৱেশ সৃষ্টি হৈছিল এজাক বৰষুণৰ ফলত, দুপৰীয়া এজাক বৰষুণ আহিছিল, তাৰ পিছতেই কিন্তু গুৱাহাটীৰ প্ৰায় সংখ্যক অঞ্চলেই কিন্তু জলবগ্ন হৈ পৰা দেখিবলৈ পোৱা গৈছিল। সমান্তৰালকৈ আজিৰ দিনটোত যদি লক্ষ্য কৰে, আজিৰ দিনটোতো সন্ধিয়াৰ ভাগত অহা এজাক বৰষুণৰ পিছতেই কিন্তু গুৱাহাটী মহানগৰৰ এনেকুৱা এটা দৃশ্য। মই বৰ্তমান যি ভঙাগড় যি উৰণ সেতু আছে, উৰণ সেতুৰ তলৰ পৰা নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখুৱাই আছোঁ যে যদি আপুনি লক্ষ্য কৰে তেতিয়াহ'লে বাওঁফালে যদি আপুনি যায় তেতিয়াহ'লে আপুনি GMCH পাব, অৰ্থাৎ গুৱাহাটী মেডিকেল কলেজ হস্পিটেল পাব। আৰু তাৰ তলতেই কিন্তু এনেকুৱা এক অৱস্থাৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। এজাক বৰষুণৰ পিছতেই মহানগৰীতে পুনৰ এক বান বিভীষিকা। আচলতে গুৱাহাটী মহানগৰৰ লোকসকলে প্ৰতিদিনে এনেদৰে বানৰ সৈতে সহাৱস্থান কৰিবলগীয়া হৈছে। মোৰ সতীৰ্থ ইতিমধ্যে পৰিৱেশ দেখাই আছে। আমি যদি আগৰ পৰিৱেশ দেখুৱাবলৈ সক্ষম হওঁ, ইয়াৰ গুৱাহাটী মহানগৰীৰ দৃশ্য আৰু যি গুৱাহাটী মহানগৰীৰ স্মাৰ্ট চিটি বুলি কোৱা হয়, স্মাৰ্ট চিটি আচলতে এনেকুৱা দৃশ্যই সঁচাকৈ সকলোকে হতভম্বিত কৰি তুলিছে, হতচকিত কৰি তোলা দেখিবলৈ পোৱা গৈছে। এনেদৰেই কিন্তু লোকসকলে প্ৰতিদিনে বানৰ সৈতে সহাৱস্থান কৰিবলগীয়া হৈছে। প্ৰতিদিনে এনেদৰেই বানৰ লগত তেওঁলোকে যুঁজি ঘৰৰ পৰা অহা যোৱা কৰিবলগীয়া হৈছে, তেওঁলোকে কৰ্মস্থলীৰ পৰা অহা যোৱা কৰিবলগীয়া হৈছে। প্ৰতিদিনে এনেদৰে যিসকল ৰোগী আহে হস্পিটেললৈ, হস্পিটেললৈ অহা ৰোগীসকলৰ এনেদৰে তেওঁলোকক এই বিপৰ্যয় বুলি ক'ব লাগিব, নিশ্চয়কৈ এক বিপৰ্যয়ৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। কিন্তু গুৱাহাটী মহানগৰীৰ সকলো ঠাইতে আজিকালি এনেদৰে বান হোৱা, কৃত্ৰিম বান হোৱা পৰিলক্ষিত হৈছে। সকলো ৰাইজেই এই কৃত্ৰিম বানৰ সৈতে সহাৱস্থান কৰিবলৈ শিকিছে। আমি যিসকল লোক আছে, আমি তেওঁলোকৰ সৈতে কথা পাতিম, তেওঁলোকৰ পৰা জানিম গুৱাহাটী মহানগৰৰ এনেকুৱা অৱস্থা সন্দৰ্ভত কি কয়। দাদা, আমি আপোনাৰ ওচৰলৈ আহিছোঁ। গুৱাহাটী মহানগৰত এজাক বৰষুণতে পুনৰ বান, কি ক'ব? নক'বা আৰু বাপাৰে বাপে এইখিনি এই বৃষ্টিৰ পৰা আহিব পৰা নাই, ইমান আকাঠে আকাঠে পানী হৈছে। সদায় এজাক বৰষুণ হয়, প্ৰতিদিনে গুৱাহাটীত সম্পূৰ্ণ ঠাই জলমগ্ন হৈ পৰে, বানপানীৰে ভৰি পৰে। হয়, নিশ্চয় এইটো তাৰপিছত এইটো হেৰি কৰিব লাগিব। হস্পিটেললৈ লোকবিলাক আহিছে, মানুহ আহিছে, অফিচৰ পৰা অফিচৰ পৰা আহিব নোৱাৰা হৈছে, এনেকুৱা হৈছে। চৰকাৰলৈ কি অনুৰোধ জনাব? চৰকাৰতো ব্যৱস্থা লোৱাটো ভাল। ঠিক আছে, তেওঁলোকে ইতিমধ্যে মন্তব্য কৰিছে, তেওঁলোকে ঘৰৰ পৰা আহিবলৈ বা অফিচৰ পৰা আহিবলৈ যথেষ্ট তেওঁলোকৰ অসুবিধাৰ সৃষ্টি হৈছে। এনেদৰে কিন্তু প্ৰতিদিনে এজাক বৰষুণতে গুৱাহাটী মহানগৰ প্ৰায় গুৱাহাটী মহানগৰ এনেদৰে পানীত ডুবি থকা দেখা পোৱা গৈছে, বানত ডুবি থকা দেখা পোৱা গৈছে। আমি যদি দেখুৱাওঁ আনফালে GS ৰোডৰ সেই তলৰ দৃশ্য আমি দেখুৱাবলৈ বিচাৰিছোঁ। গুৱাহাটী মহানগৰৰ এইখিনি আচলতে যি এইখিনি ঠাই, বিশেষকৈ গুৱাহাটী মহানগৰ এইখিনি ঠাই গাড়ীয়ে ভৰি থাকে। প্ৰতিদিনে ইয়াত হাজাৰ হাজাৰ লোকৰ সমাগম হয়। এইখিনি ঠাইদি আচলতে GMCHলৈ লোকসকল আহে, বিভিন্ন ধৰণৰ হস্পিটেললৈ এইফালেদি লোকসকল অহা যোৱা পৰিলক্ষিত হয়। কিন্তু আজিৰ দিনটোত যদি আপুনি লক্ষ্য কৰে, সন্ধিয়াৰ ভাগত প্ৰায় 6 পৰা 7 বজাৰ ভিতৰত যি এক বৰষুণ আহিছিল, তাৰপিছতে কিন্তু গুৱাহাটী মহানগৰীত এনে এক দৃশ্য। গুৱাহাটী মহানগৰীৰ এই এজাক বৰষুণে মহানগৰী সম্পূৰ্ণৰূপে বুৰাই পেলাই দেখিবলৈ পোৱা গৈছে। আমি পৰিৱেশ দেখুৱাই আছোঁ। ইয়াৰ GS ৰোডৰ যি ভঙাগড় উৰণ সেতু আছে, ভঙাগড় উৰণ সেতুৰ তলৰ পৰা আমি পৰিৱেশ দেখুৱাই আছোঁ। কিন্তু এনেদৰেই প্ৰতিদিনে বানৰ সৈতে সহাৱস্থান কৰিবলগীয়া হৈছে। একাঠো পানীৰে, এককাল পানীৰ সৈতে কিন্তু প্ৰতিদিনে লোকসকল অহা যোৱা কৰিবলগীয়া হৈছে এই বানৰ মাজেদিয়ে।